দ্বিঘাত সমীকৰণ চেপ্টাৰ নং 4 এই অধ্যায়টোৰ অংকবিলাক কৰিবলৈ আগতে পাই অহা অভেদ কেইটামান বহুত প্ৰয়োজন হ'ব। সেইকেইটা মই তোমালোকক দেখুৱাই দিছোঁ। তোমালোকৰ যদি মাইণ্ডত ছেভ নাই তেনেহ'লে ছেভ কৰি লোৱাটো প্ৰয়োজন। প্ৰথমত আছে এইটো, যদি দিমাগত ছেভ নাই তেনেহ'লে এইটো ছেভ কৰি লোৱা। তাৰ পাছত দ্বিতীয়ত আছে এইটো এটা বহুত ইম্পৰ্টেণ্ট দ্বিঘাত সমীকৰণ। এই চেপ্টাৰটো অংকবিলাক কৰিবৰ কাৰণে তোমালোকে মনত থৈ লোৱা যদি মনত নাই এতিয়ালৈকে। তাৰ পাছত 3 নম্বৰত আছে এইটো এটা বহুত ইম্পৰ্টেণ্ট। তাৰ পাছত 4 নম্বৰত আছে a মাইনাছ b কিউব, a কিউব মাইনাছ 3a স্কুৱেৰ b প্লাছ 3a b স্কুৱেৰ মাইনাছ b কিউব ইকুৱেল a কিউব মাইনাছ b কিউব মাইনাছ 3ab মাইনাছ b। এই দুটা বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা বা অভেদ। তাৰ পাছত এইটো এটা বহুত ইম্পৰ্টেণ্ট দ্বিঘাত সমীকৰণৰ অংকবিলাক কৰিব। দ্বিঘাত সমীকৰণৰ অংকবিলাক কৰিবলৈ